Hello everyone, this is Nishan Nirlav Kashyap and I welcome you all to Geopulse, a platform where we will try to understand the geopolitical arena. Here we will try to solve and simplify the complex and ever-evolving world of geopolitics. We will also be exploring the intricate relationship between the nations and the impact of international policies on nations. And also we will try to understand what are the underlying forces that shape our world today. আপোনালোকে অলৰেডি জানে কি আমাৰ জিঅ'পলিটিকেল ইণ্টাৰেষ্টবিলাক বহুত বেছি বাঢ়ি আছে ইণ্ডিয়া ইজ নাও বিকামিং জিঅ'পলিটিকেলি ভেৰি ভেৰি এক্টিভ এণ্ড ভেৰি ভেৰি ডমিনেণ্ট তো আমাৰ মনত এটা ইচ্ছা থাকে কি আমি এই জিঅ'পলিটিকেল ৱৰ্ল্ডটো জিঅ'পলিটিকেল এৰিনাটো ভালকৈ বুজোঁ বাট আমাৰ এই আণ্ডাৰষ্টেণ্ডিংটোৰ মাজত এটা সৰু লাকিং এটা আছে সৰু ডিছক্ৰিপেঞ্চি এটা আছে তো সেইটোকে simplify কৰিবৰ কাৰণে আমি CSAP Academy পৰা we are bringing on this initiative to simplify the geopolitical arena for you guys. আমি ইয়াতে every geopolitical events analyze কৰিম. We will try to understand the real motives behind the geopolitical events. কোনটো event কিয় হয়? We will also try to understand the link between the geopolitical events. Everything in the geopolitical arena is connected to each other. And we will try to understand those connections. আমি এবাৰ যেতিয়া সেই কানেকশ্যনবিলাক বুজি পাওঁ তেতিয়া জিঅ'পলিটিক্স আমাৰ কাৰণে বহুত ইণ্টাৰেষ্টিং হৈ যায় কোনখন কাণ্ট্ৰিয়ে কোনটো বস্তু কিয় কৰিলে যেতিয়া আমি সেইবিলাক বস্তু বুজি পাওঁ it becomes very relevant, it becomes very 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 interesting. So I very proudly welcome you all to this new initiative from CSAP Academy. The first topic that we are picking today is a very important thing on current affairs, a very important topic that is running on current affairs, that is India recently has proposed a plan to rename 30 places in Tibet. Okay? So, আপোনালোকে ভাবিছে চাগে কি ইণ্ডিয়া ৰিচেণ্টলি এই কামটো কিয় কৰি আছে আপোনালোকে অলৰেডি জানে কি ইণ্ডিয়া আৰু চাইনাৰ মাজত এটা কনফ্লিক্ট আছে এণ্ড তো আজি আমি ফাৰ্ষ্ট টপিক এইটো কাৰণে লৈছোঁ লেট আছ আণ্ডাৰষ্টেণ্ড চাইনা ইজ এ নেইবাৰ অফ ইণ্ডিয়া লেট আছ আণ্ডাৰষ্টেণ্ড দ্য conflict that India and China has. Let us understand কি geopolitics চলি আছে ইয়াতে what are the underlying forces and what are the underlying truths যোনটো ফৰফ্ৰণ্টত পটককৈ নাহে okay. So when we begin, India কি কৰিব ট্ৰাই কৰি আছে ইণ্ডিয়াই 30টা লোকেশ্যন টিবেটৰ ৰিনেম কৰিব খুজি আছে কিয় খুজি আছে আমাৰ যোনটো অফিচিয়েল ৰিজন দিয়া হৈছে দ্যাট ইজ হোৱাট এতিয়া জিঅ'পলিটিক্সত মই আগতে কৈ দিছোঁ আপোনালোকক দুটা বস্তু থাকে ওৱান দ্যাট ইজ দ্য অফিচিয়েল ৰিজন এণ্ড ওৱান দ্যাট ইজ আনঅফিচিয়েল ৰিজন যোনটো বিহাইণ্ড দ্য বেক হয় জিঅ'পলিটিক্সত এটা বস্তু আছে কি যোনটো বস্তু সন্মুখত দেখি আছে সেইটো কেতিয়াও সঁচা নহয় দেৰ ইজ চামথিং ৰানিং বিহাইণ্ড দ্য বেক যোনটো বস্তু আমি বুজিব ট্ৰাই কৰিম এণ্ড দ্যাট ইজ দ্য মোটিভ অফ আৱাৰ দিছ ইনিচিয়েটিভ কি আপোনালোকে জিঅ'পলিটিক্স ভাল ইনচাইড আউট বুজিব ট্ৰাই কৰে তো ইণ্ডিয়াই কিয় এইটো বস্তু কৰিব খুজিলে হঠাৎ কিয় আমি টিবেটৰ বেলেগ বেলেগ জেগাবোৰ 30টা লোকেশ্যনছ ইন টিবেট কিয় আমি এইটো ৰিনেম কৰিব ট্ৰাই কৰি আছোঁ আপোনালোকে অলৰেডি জানে কি চাইনাই আমাৰ লগত এটা কাম কৰে চাইনাই আমাৰ যোনখন অৰুণাচল প্ৰদেশ আছে অসমৰ নেইবাৰিং হয় নেইবাৰিং ষ্টেট হয় তো অৰুণাচল প্ৰদেশৰ কিছুমান জেগা সিহঁতি ৰিনেম কৰি দিয়ে বাৰে বাৰে সিহঁতি ৰিনেম কৰি থাকে অৰুণাচল প্ৰদেশৰ কিছুমান জেগা তো ইণ্ডিয়াই এতিয়া তাৰ ৰিটেলিয়েশ্যনত ইণ্ডিয়াই কৈছে কি আমিও ৰিনেম কৰিম টিবেটক টিবেট ইজ হোৱাট টিবেট ৱাজ অকুপাইড বাই চাইনা ইন 1959 টিবেটক চাইনাই ইলিগেলি অকুপাই কৰিছিলে এণ্ড নাও ইণ্ডিয়া ইজ ষ্ট্ৰাইকিং বেক ইণ্ডিয়া ইজ ছেইং ইউ শুড ভেকেট Tibet. China basically কি কৰে China basically কৰে a thing known as international politics as a cartographic aggression. What does China do? Cartographic aggression. Basically China mapot সিহঁতৰ নিজৰ mapot বেলেগ বেলেগ জেগা প্লেস কৰে নিজৰ নাম বহাই দিয়ে and কয় কি this place belongs to us. সেইখন মেপৰ আমি মানুহ নে নামানো আমি সেইখন relevant মানুহ নে নামানো they have no issue with that. সিহঁতি কয় কি আমাৰ মতে this place belongs to us and সিহঁতি ক'ব কি this is now China. Same come to China আগতে কৰিছিল and China already took a part from India that is known as Aksai Chin today, the line of actual control. কিন্তু আমি already China 1962 India attack কৰি পেলাই আমাৰ already এটা জেগা capture কৰি আছে but China এটা policy আছে Chinaৰ policyটো কি হয় সেইটো আমি বুজিব ট্ৰাই কৰোঁ China অকল এটা বস্তুত নৰখে সিহঁতি বহুত এগ্ৰেছিভ হৈ পেলাই নিজৰ ষ্টেটমেণ্টছবিলাক দিয়ে যোনটো এটা জিঅ'পলিটিকেল টাৰ্মছত এটা টাৰ্ম আছে হুইচ ইজ ন'ন এজ উলফ ৱাৰিয়ৰ ডিপ্ল'মেচি চাইনাই বহুত এগ্ৰেছিভ হৈ নিজৰ জিঅ'পলিটিকেল ষ্টান্সটো তো চাইনাই কি কৰিলে চাইনাই যেতিয়া আমাৰ ইণ্ডিয়াৰ এখন মই যখন ইণ্ডিয়া সৰু মেপ এখন যদি আপোনালোকৰ আগত আঁকি দেখাওঁ ইণ্ডিয়াৰ যোনখন এই আকসাই চিন পাৰ্টটো আছে যেতিয়া চাইনাই এই আকসাই চিন পাৰ্টটো কেপচাৰ কৰিলে দেন চাইনা ডিড নট ষ্টপ এট দিছ চাইনাই দেন ক'লে কি এই অৰুণাচল প্ৰদেশৰ যোনটো পাৰ্ট হয় এই পাৰ্টটো আমাৰ হয় তো যেতিয়া গোটেই ৱৰ্ল্ডৰ ফ'কাছটো অৰুণাচল প্ৰদেশত আহি গ'ল আমি আকসাই চিনখন পাহৰিয়ে গ'লো কি আকসাই চিনখনটো চাইনাই কেপচাৰ কৰি থৈছে
This is what China does. So India is now striking back. India কৈ আছে কি Arunachal Pradesh to durore kotha. First vacate Tibet. Arunachal Pradesh to claim kora to durore kotha. First vacate Tibet. This is a very master stroke by the Indian government. And also it support kune korise, support korise amar USA. আপোনালোকে recently জানে কি recently US or as speaker Nancy Pelosi visited Dharamshala to meet whom? To meet Dalai Lama. Now, who is Dalai Lama? Dalai Lama was a person who came and sought political asylum in India when China occupied Tibet in 1959. Tibetor Manukhinir Zunbilak religious sentiments as that is associated with this person known as Dalai Lama. Tibetor Manukhinir at a religious sentiment as a Tibetor Manukhinir Bohutkini ancient connections as with India. So is connections bilakor Zunzon main spokesperson hoy, that is Dalai Lama. And USA recently ahi pala Dalai Lama logot meeting korise, sioti kisuman statement to release korise that ami Tibetor freedom or karone etia matim. So ebilak bostu out of the sudden kiyo hobo dhorise. But this is what we need to understand, and this will be the motive of this channel ki ami keneke geopolitics bujibo try kori. তো USA recently India কিয় support কৰি আছে এতিয়া জিঅ'পলিটিক্সত আপোনালোকক এটা বস্তু আপোনালোকে সদায় মনত ৰাখিব কি কোনো কান্ট্ৰি আমাৰ পাৰ্মানেন্ট ফ্ৰেণ্ড নহয় এণ্ড কোনো কান্ট্ৰি আমাৰ পাৰ্মানেন্ট এনিমি নহয় ইট ইজ অল বেছড অন ইণ্টাৰেষ্ট similar interest আজি যদি আমাৰ ইণ্টাৰেষ্টৰ কাৰণে কোনোবা এখন কান্ট্ৰি আমাৰ এলাইন হৈ আছে that is a friend কালি আমাৰ লগত এলাইন নাথাকিব পাৰে that will be our enemy so this is how the world of geopolitics work so currently India and US have the same interest আপোনালোকে মোক সুধিব কি কোনটো ইণ্টাৰেষ্ট হ'ব পাৰে কি US আৰু ইণ্ডিয়া এটা সেম ফৰ্চেছত বা সেম ৱেট এলাইন হৈ আছে so this has a bigger picture and this has many bigger connections আমি অলপকে বুজিব ট্ৰাই কৰো এতিয়া ৰিসেন্টলি মই যদি আপোনালোকক থুলমূলকে বস্তুটো কওঁ আমাৰ ৰিসেন্টলি China has and Russia, they had signed a pact. Russia and China at a pact signed korise, a pact of friendship. So, etu bostu jeta hoise then when Russia and China are joining hands, apologe jane ki USA is now occupied in two different places. One is the Russia-Ukraine conflict. One is the Russia-Ukraine conflict, and one is the Israel-Hamas war. দুটা বস্তু দুটা কনফ্লিক্টত USA is already preoccupied. তার উপরে দুটা powerful nations, two powerful nuclear nations of the world, Russia and China are coming together. This is a big threat for USA. ইয়াতে আৰু insightful বস্তু আছে আৰু অলপমান ডিটেইলছ এটো ভিডিও কাৰণে পসিবল নহব in the upcoming videos we will discuss this but যেতিয়া Russia and China are making pacts now USA will also need India or their side. India যদি এতিয়া Russia China আৰু Russia or China লগত মিলি যায় ঠিক আছে USA কাৰণে এই সিচুৱেচনটো সম্ভালিবৰ কাৰণে বহুত টান হ'ব তো now USA is trying to divert China along with India and India কাৰণে তো ভালেই হয় because Indiaৰ ওপৰত খলাই China aggression কৰা আপোনালোকৰ গালৱান মনত আছে চাগে 2020 আপোনালোকৰ সবৰ মনত আছে চাগে কি চাইনিজ সোলজাৰ্ছ বিলাক আৰু ইণ্ডিয়ান সোলজাৰ্ছৰ মাজত কিমান এটা কাজিয়া সৃষ্টি হৈছিল তো চাইনাই আমাৰ ওপৰত যেনেকৈ এগ্ৰেশ্যন কৰে ইণ্ডিয়াৰ ওপৰত যেনেকৈ এগ্ৰেশ্যন দেখায় ইণ্ডিয়াটো ভালেই পাইছে যে আমিও এতিয়া টিবেটৰ ওপৰত বা চাইনাৰ ওপৰত ডাইৰেক্ট ষ্ট্ৰাইক কৰিম we will now not play at back foot we will now play in the front foot তো ইণ্ডিয়াটো এই বস্তুটো ভালেই পাইছে আপোনালোকে অলৰেডি জানে কি চাইনাই আমাৰ অৰুণাচল প্ৰদেশৰ জেগাবিলাক ৰিনেম কৰি থাকে ৰিসেন্টলি আমাৰ যোনজন চিফ মিনিষ্টাৰ হেমন্ত বিশ্ব শৰ্মাই কৈছিলে কি আমি চাইনাক ডাইৰেক্টলি টাৰ্গেট কৰিব লাগে ডাইৰেক্টলি আমি চাইনাক থ্ৰেটেন কৰিব লাগে তো ইণ্ডিয়ান গভৰ্ণমেণ্ট হেজ নাও ডান দ্য সেম থিং The Indian government has now done the same thing. The Arunachal Pradesh লগত যোনটো আমাৰ লাইন হয় এটোক আমি ম্যাকমোহন লাইন বুলি কওঁ it is known as the McMahon line তো এতিয়া ৰিসেন্টলি ইণ্ডিয়াই কৈছে কি আমি চাইনাৰ টিবেটক টাৰ্গেট কৰি আছো চাইনা ইজ নাও ভেৰি নাৰ্ভাছ চাইনা এটা বুজি পোৱা নাই কি কেনেকে এই ইণ্ডিয়া ইউএছৰ এলায়েন্সটোক আমি কণ্ট্ৰল কৰিম সিহঁতৰ যোনখন মেগাজিনছ হয় সিহঁতৰ যিমানবোৰ প্ৰপাগাণ্ডা মেকানিজমছ আছে সিহঁতৰ যিমানবোৰ প্ৰপাগাণ্ডা মেগাজিনছ আছে লাইক সিহঁতৰ এখন গ্লোবেল মেগাজিন আছে দ্য গ্লোবেল টাইমছ সিহঁতে এতিয়া ইণ্ডিয়াৰ এগেইনষ্টত বা ইউএছৰ এগেইনষ্টত ভৰি পাব্লিছিং কৰিব because now they are on the back foot they are very nervous about this issue azileke India ketiao iman directly China target kora nasil iman aggressively China target kora nasil and this is the first time we are seeing this India it directly China target kori ase and this is a sign of the changing geopolitical arena of the world is constantly changing কিয় চেঞ্জ হৈ আছে বিকজ অলৰেডি আপোনালোকে জানে কি ৱৰ্ল্ডত বেলেগ ধৰণৰ কনফ্লিক্ট সৃষ্টি হৈ গৈছে ৰাছিয়া ইউক্ৰেইন ইজৰাইল হামাছ অলৰেডি জানে কি বেলেগ ধৰণৰ কনফ্লিক্ট অলৰেডি ষ্টাৰ্ট হৈ গৈছে তো ইন ৰেছপন্স টু দিছ নাও ইণ্ডিয়া ইজ অলছ' ৰিয়েক্টিং এণ্ড ইণ্ডিয়া কৈ আছে কি আমাৰ ওপৰত যোনে এগ্ৰেশ্যন কৰিব উই উইল নাও ৰিভাৰ্ট বেক উইথ আ ফাৰ্ম হেণ্ড উই উইল নট ষ্টে ডাউন তো
this is why India is reacting. USA is helping India because US or interest আছে India help kora, because US cannot afford to let a coalition happen between India, Russia and China. যদি হেতু হৈ যায় US or কাৰণে, US or এটা powerful ally এটা completely গায়ব হৈ যাব. So US will now align with India to target China, because China is ultimately a big threat to the US, because China আপোনালোকে already জানে is one of the biggest economies of the world, most powerful militaries of the world. China ইমান military bases আছে, military submarines আছে, nuclear submarines আছে. So it's a direct threat to the US hegemony of the world. So USA এইটো বস্তু কেতিয়াও নিবিচাৰে যে China নিজৰ full power on আহক. Also আপোনালোকে জানে কি চাইনাই ৰিসেন্টলি টাইৱান যোনখন কান্ট্ৰি আছে টাইৱানক এনসাৰ্কল কৰিছিলে ইন আ মিলিটাৰী এক্সাৰসাইজ. তো US is also reacting. USA directly তো তাকে ৰিয়াক্ট কৰিব নোৱাৰে, কিন্তু USA এতিয়া এনেকে ৰিয়াক্ট কৰি আছে কি আমি এতিয়া চাইনাই যদি এগ্ৰেশ্যন বিলাক কণ্টিনিউ কৰি থাকে তো আমিও চাইনাৰ ওপৰত এগ্ৰেশ্যন কৰিম. আমিও USA ডাইৰেক্ট ষ্টেটমেণ্ট দিছিলে কি চি জিনপিং যোনজন চাইনাৰ মেইন ডিক্টেটৰ বুলি আমি ক'ম, আমি ডিক্টেটৰ বুলি ক'ম, হি ইজ নাও ডাইৰেক্টলি US is directly targeting him and telling কি চি জিনপিং বেছি দিন পাৱাৰত নাথাকিব. তো US is now directing China and pushing China towards a more nervous state. তাৰ লগতে ইণ্ডিয়া ইজ হেল্পিং US বিকজ আমাৰ ডাইৰেক্ট ইণ্টাৰেষ্টত আছে, বিকজ চাইনাই ইণ্ডিয়াৰ ওপৰত সদায় এগ্ৰেশ্যন দেখাই থাকে. অ'কে, তো অলছ' তাৰ লগতে আপোনালোকে জানে কি টিবেট আৰু ইণ্ডিয়াৰ এটা হিষ্টৰিকেল কানেকশ্যন আছে. তো দিছ ইজ টিবেট, আপোনালোকে মেপত চাব পাৰে কি দিছ ইজ টিবেট. এণ্ড টিবেট আৰু ইণ্ডিয়াৰ হিষ্ট্ৰী কিহত আছে? টিবেটত বেছিভাগ মানুহে বুদ্ধিজিম ফ'ল' কৰে, দে ফ'ল' বুদ্ধিজিম. আৰু বুদ্ধিজিম আপোনালোকে জানে কি বেছিভাগ ইণ্ডিয়াৰ পৰাই স্প্ৰেড হৈছিলে বেলেগ জেগাবিলাকলৈ. এণ্ড টিবেটত এটা স্পেচিফিক টাইপ অফ বুদ্ধিজিম ফ'ল' বেছিকৈ কৰা যায়, দেট ইজ নট এজ এ তান্ত্ৰিক বুদ্ধিজিম অৰ দ্য বজ্ৰায়ানা বুদ্ধিজিম. টিবেটৰ মানুহবিলাকৰ লগত ইণ্ডিয়াৰ এটা ৰিলিজিয়াছ কানেকশ্যন আছে. এনচিয়েণ্ট টাইমছৰ পৰা টিবেটৰ মানুহবিলাকে আৰু ইণ্ডিয়াৰ মানুহবিলাকে এটা ৰুট আছে, ৰাস্তা আছে, যোনটো আমি চিল্ক ৰুট বুলি কওঁ, সেই ৰাস্তাটোদি ট্ৰেড কৰি আহিছে. ত' ইণ্ডিয়ানছ আৰ ভেৰি affectionate and sentimental towards the persons and very passionate and sympathetic towards the people in Tibet. কিন্তু চাইনা যেটা কি কৰিলে টিবেটক ক্যাপচাৰ কৰিলে, এনেক্স কৰিলে, চাইনাৰ যোনটো টিবেটৰ কালচাৰ হয়, টিবেটান কালচাৰ, সেই গোটেই টিবেটান কালচাৰটো কমপ্লিটলি ইৰোড কৰি পেলালে এফালৰ পৰা এফালে. কেনেকৈ কৰিলে চাইনাই কি কৰিলে, টিবেটৰ যিমানখিনি মানুহ আছিলে সেই মানুহখিনিক ইয়াৰ পৰা পঠাই বেলেগ বেলেগ চাইনাৰ জেগাত পঠাই দিলে, এণ্ড চাইনাৰ যিমানবোৰ অৰিজিনেল পপুলেশ্যন আছিল সিহঁতক আনি পেলাই টিবেটত সোমাই দিলে. দেন চাইনাই সুধিলে কি আপোনালোকে কওক কি আপোনালোকে টিবেটত থাকি ভাল পাইছে নে নাই? তো সব মানুহেতো ক'বই কি আমি ভাল পাইছো, বিকজ দে আৰ নট দি অৰিজিনেল পিপল অফ টিবেট. বিকজ টিবেটৰ যিমান অৰিজিনেল মানুহ আছিল সিহঁতক বেলেগ বেলেগ জেগাত পঠাই দিলে. এণ্ড অলছ' চাইনাই এতিয়া ৰিচেণ্টলি টিবেটৰ যোনটো নাম হয় সেই নামটো কমপ্লিটলি বদলাই পেলাইছে. চাইনাই এতিয়া টিবেটখনক মাতে চিজাং প্ৰভিন্স অফ চাইনা, দ্য চিজাং প্ৰভিন্স অফ চাইনা. চাইনাই এই টিবেটৰ ৱৰ্ডটোৱে এক্সিষ্টেঞ্চৰ পৰা গায়ব কৰি দিছে ইণ্ডিয়াৰ অফিচিয়েল ডকুমেণ্টছ. আমাৰ কাৰণে টিবেটে হয়, কিন্তু চাইনাৰ কাৰণে এতিয়া টিবেট নহয়, চাইনাৰ কাৰণে এতিয়া হয় চিজাং. তো এইবিলাক দেখি পেলাই ইণ্ডিয়া এণ্ড US দে আৰ ৰিয়েক্টিং. অলছ' আমাৰ অসমৰ চিফ মিনিষ্টাৰেও ৰিয়েক্ট কৰিছিলে, আপোনালোকে চাব পাৰে আৰ্টিকল. তাৰ লগতে এতিয়া আমাৰ ইণ্ডিয়াই কৈছে কি এই যোনটো চিজাং প্ৰভিন্স অফ চাইনা, যোনটো চাইনাই এই চিজাং প্ৰভিন্স বুলি কৈছে, উই are protesting against it. We are officially telling this is not Xinjiang province, this is the annexed territory of Tibet that China has illegally occupied. You need to instantly evacuate Tibet and make Tibet a free country again. So India and USA are now aligning forces. Tibet or again, China is doing their aggression. We will now align and force China that aggression. You need to immediately stop this. So this is basically the way of India and US to target China and tell China that only you cannot be aggressive, we are also now aggressive. We will also now make aggressive statements. Ita okol China is a dominance na dekhai, India aru USA is a dominant dekhabo, and China ebur bostu dekhi beleg bahut nervous hoise. China keneke react kori ase. Recently apnaloke eta news shunisa sake ki China Philippines or boator ekhono logot eta skirmish hoi gol, eta kazia hoi gol. Hetu bostu kiyo hol? China is just reacting. This is just a reaction of China. আপোনালোকে যদি কারেন্ট এফেয়ার্স ডেইলি ফলো কৰে, এন্ড আপোনালোকে কারেন্ট এফেয়ার্স ডেইলি ফলো কৰিবই লাগিব ইফ ইউ ওয়ান্ট টু আন্ডারস্ট্যান্ড জিওপলিটিক্স. আপোনালোকে যদি কারেন্ট এফেয়ার্স ফলো নকৰে, ইট উইল বি ভেরি হার্ড ফর ইউ টু আন্ডারস্ট্যান্ড জিওপলিটিক্স. এন্ড যিমানখিনি এক্সপিৰিয়েঞ্চ আছে বা যোন মানুহ আছে যোনে জিওপলিটিক্স বুজিব ট্ৰাই কৰিছে, আই আৰ্জ এভৰিওয়ান টু প্লিজ daily follow the current affairs, because without current affairs geopolitics will not be understandable. So in Tibet or Guti area to ase, now India is now asking for its freedom, and India is directly targeting China along with the help of US. Ki ami itia Xinjiang province kono Xinjiang buli noko, ami directly Tibet buli kom,
because Tibet has been illegally occupied by China in 1959, and now we as Indians, যদি চাইনাই আমাৰ অৰুণাচল প্ৰদেশত সোমাই পেলাই অৰুণাচল প্ৰদেশৰ নাম বদলাব পাৰে, আমিও টিবেটত গৈ পেলাই টিবেটৰ জেগাবিলাকৰ নাম বদলাব পাৰোঁ। Now, we will also interfere in China's internal matters. যদি চাইনাই বন্ধ নকৰে আমাৰ ইণ্টাৰনেল মেটাৰ্ছত ইণ্টাৰফেয়াৰ কৰাটো, আমিও সিহঁতৰ ইণ্টাৰনেল মেটাৰ্ছত জেনুইনলি দেশ গৈ পেলাই আমি ইণ্টাৰফেয়াৰ কৰিম। দিছ ইজ এ ষ্ট্ৰং ষ্টেটমেণ্ট বাই ইণ্ডিয়া। এণ্ড দলাই লামাৰ লগত যোনখন মিটিং হৈছে ইন ধৰমশালা বাই দি US delegates of Nancy Pelosi, it sends a very strong statement. এইটোৰ লগত ৰিলেটেড এতিয়া এইটো বস্তু নিউজত বহুত থাকিব। The entire world is reacting to this news. It's a very, very big event in the geopolitical arena. So I have started and I have chose this event because আমি India and China basic relationship to ইয়াৰ পৰা start কৰিছো. And this will be a very long journey and it will be a very interesting journey, and I urge everyone to please like, share and subscribe, and আপোনালোকে এটা কমেন্ট কৰক এই ভিডিঅ'টোৰ ওপৰত কি আপোনালোকে এই ইনিচিয়েটিভটো ভাল পাইছে নে নাই। We will be decoding geopolitics, every aspect, every current affairs, every event in geopolitics আমি ডিকোড কৰিম, simplify কৰিম and বুজিব ট্ৰাই কৰিম geopolitical arena to চলে কেনেকে। Okay, so I urge everyone to give a comment, and যদি কমেণ্টত মোক জনাওক কি এই ইনিচিয়েটিভটো আমাৰ আপোনালোকৰ কেনেকা লাগিছে এই ভিডিঅ'ছবিলাক। অলছ' মোৰ এক্সপিৰিয়েঞ্চ আছে কাৰেণ্ট এফেয়াৰ্ছৰ লগত, জিঅ'পলিটিক্সৰ লগত। আই হেভ ৱৰ্কড ইন দ্য মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছ, চ' আই ন' অলপমান কেনেকৈ আমি এই জিঅ'পলিটিকেল এৰিনাটো বুজিব পাৰোঁ। ত' আই আৰ্জ এভৰিৱান প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব। ত' মই আপোনালোকক হেল্প কৰিম জিঅ'পলিটিকেল এৰিনাটো ভালকৈ বুজিবৰ কাৰণে। থেংক ইউ এভৰিৱান।